বিশেষ খবৰ লৈ আহিছো বিভিন্ন কাম কৰিবলৈ আপোনালোকক সরকারে 2-8 লাখ টকা প্রদান কৰিব এটা ফোন কলতে আপোনালোকে ধন লাভ কৰিব বিশেষ ফোন নম্বৰ মুকলি কৰা হৈছে লগতে মুকলি কৰিছে বিশেষ পোর্টেল এবাৰ কেন্দ্ৰীয় সরকারে অনেক বৃহৎ আসনি হাতত লৈছে অসমৰ লোকসকলেও এই আসনৰ সুবিধা লব পাৰিব কেনেকৈ এই আসনৰ আপোনালোকে সুবিধা লব পাৰিব কেনেকৈ আবেদন কৰিব সবিশেষ আমি আপোনালোকৰ সন্মুখত লৈ আহিছো আৰু কোনে কোনে লাভ কৰিব সরকারৰ 8 লাখ টকা যে 8 লাখ টকা পৰ্যন্ত সরকারে ধন প্রদান কৰিব আপুনি সহজতে লাভ কৰিব পাৰিব 2-8 লাখ টকা পর্যন্ত 7 দিনতে লাভ কৰক 8 লাখ টকাৰ লোন আৰু অতি কম সময়ৰ ভিতৰত 8 লাখ টকাৰ লোন চৰকাৰে প্ৰদান কৰিব ঘৰতে বহি এই ঋণ আপোনালোকে ল'ব পাৰিব ঋণৰ বাবে এতিয়া বেংকত গৈ আপুনি হাবাথুৰি খোৱাৰ প্ৰয়োজন নাই উচ্চ শিক্ষা ব্যৱসায় কৃষি ঘৰ বনাবলৈ চৰকাৰে এই ঋণ প্ৰদান কৰে ৰাজসাহায্যযুক্ত এই ঋণ আপোনালোকে ল'ব পাৰিব উচ্চ শিক্ষাৰ বাবে 2-8 লাখ টকা ল'ব পাৰিব ব্যৱসায় কৰিবলৈ কৃষি গৃহ নিৰ্মাণৰ বাবে 5 লাখ টকা ৰাজসাহায্য আপোনালোকে লাভ কৰিব সৰ্বমুঠ 6টা হিতানৰ বাবে এই ঋণ আপোনালোকে ল'ব পাৰিব বিশেষ পৰ্টেলত গৈ ঘৰতে কৰিব পাৰিব আবেদন আবেদনৰ 7 দিনৰ ভিতৰতে আপোনাৰ একাউণ্টত এই ধন হ'ব এক অতিকৈ ভাল খবৰ 7 দিনৰ ভিতৰতে এই ধন আপোনালোকে লাভ কৰিব কেন্দ্ৰীয় চৰকাৰৰ নতুন আসনি জনসমৰ্থ জনসমৰ্থ পৰ্টেলত গৈ আপোনালোকে পঞ্জীয়ন কৰিব লাগিব আৰু ধনৰ বাবে প্ৰয়োজনীয় কেতবোৰ নথিপত্ৰ আপোনালোকে দিব লাগিব আধাৰ কাৰ্ড পান কাৰ্ড জাতিগত প্ৰমাণপত্ৰ ভোটাৰ আইডি দিব লাগিব আপোনাক বেংকৰ একাউণ্ট লাগিব ৰঙীন ফটো লাগিব এই মুহূৰ্তত আমি ডাঙৰ খবৰ জনাই আছো জনসমৰ্থ পৰ্টেলত গৈ আপুনি প্ৰয়োজন অনুসৰি লোনৰ বাবে আবেদন কৰিব পাৰিব অতি সহজতে কেনেকৈ আবেদন কৰিব আমি আপোনালোকক জনাম কিয়নো আপুনি আবেদন কৰিবলৈ ভাৰতৰ স্থায়ী বাসিন্দা হ'ব লাগিব অৰ্থাৎ আপুনি ভাৰতীয় নাগৰিক হ'ব লাগিব বেংকৰ শুদ্ধ বিৱৰণ দিব লাগিব বেংকত এই যিহেতু ঋণ চৰকাৰে প্ৰদান কৰিব সক্ৰিয় আৰু ব্যৱহৃত এটা ফোন নম্বৰ আপুনি আবেদন পত্ৰত দিব লাগিব প্ৰথমে যাব লাগিব জনসমৰ্থ পৰ্টেলৰ অফিচিয়েল ৱেবছাইটলৈ আৰু পৰ্টেলত ওলোৱা হোম পেজত আপোনালোকে ক্লিক কৰক বিশেষ পৰ্টেলত আপোনালোকে লগ ইন কৰিব লাগিব হোম পেজত থকা ৰেজিষ্টাৰত আপোনালোকে ক্লিক কৰিব লাগিব তাৰপাছতে নতুন এখন পেজ খোল খাব তাত আপোনালোকে লগ ইন কৰক আৰু তাত আপোনাৰ মোবাইল নম্বৰ ছাবমিট কৰিব লাগিব মোবাইলত অহা অটিপি অপশ্যনত গৈ আপোনালোকে ফিল আপ কৰিব লাগিব এটা বিশেষ অটিপি দেখিব সেই অটিপি সন্নিৱিষ্ট কৰাৰ পাছতে আবেদন পত্ৰত বিচৰাৰ দৰে অপশ্যনসমূহত গৈ আপুনি ফিল আপ কৰক সম্পূৰ্ণ শুদ্ধ তথ্য দিব লাগিব প্ৰতিটো অপশ্যনত অন্যথা আপোনাৰ আবেদন পত্ৰ বাতিল হ'ব 6টা হিতানৰ যিকোনো এটা হিতান আপুনি বাছি লওক কিহৰ বাবে ঋণ ল'ব বিচাৰিছে শুদ্ধ ঠিকনা ফটো তথ্য দিয়াৰ পাছত ছাবমিট অপশ্যন আপোনালোকে ক্লিক কৰক যদিহে আপোনাৰ তথ্য শুদ্ধ গ্ৰহণযোগ্য হয় আপোনালৈ এটা বিশেষ মেছেজ আহিব তাৰ পাছতে আপুনি ঋণৰ ধন লাভ কৰিব সম্পূৰ্ণ প্ৰক্ৰিয়া সুকলমে হ'লে একাউণ্টত 7 দিনৰ ভিতৰত পুনে পুনে আপোনালোকে 2-8 লাখ টকা ঋণ ল'ব পাৰিব www.jonasamartha.in এই বিশেষ ৱেবছাইটত গৈ সবিশেষ চাব পাৰিব যদি আপোনাৰ আবেদন প্ৰক্ৰিয়াত অসুবিধা পায় যোগাযোগৰ বাবে হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে সেই হেল্পলাইন নম্বৰটো হৈছে 7969076111 এই নম্বৰটো নোট কৰি ৰাখক এই বিশেষ নম্বৰৰ জৰিয়তে আপোনালোকে ঋণ ল'ব পাৰিব ঋণৰ বাবে সহায় হোৱাকৈ বিশেষ এটা নম্বৰ মুকলি কৰা হৈছে আৰু জনসমৰ্থ নামেৰে এক নতুন পৰ্টেল হাতত লৈছে বৃহৎ আঁচনি কেন্দ্ৰীয় চৰকাৰে হাতত লৈছে আৰু এই আঁচনিৰ জৰিয়তে লোকসকলক 7 দিনৰ ভিতৰতে ঋণ দিয়াৰ চৰকাৰে যুঁজা চলাব গতিকে যদি চৰকাৰে এই ঋণ ল'ব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব লাগিব এক বিশেষ এটা ফোন কলতে আপুনি সবিশেষ জানিব পাৰিব এক বৃহৎ আঁচনি চৰকাৰে হাতত লৈছে ঘৰ বনাবলৈ ব্যৱসায় কৰিবলৈ উচ্চ শিক্ষাৰ বাবে কৃষিৰ বাবে এতিয়াৰে পৰা বেংকলৈ গৈ আপুনি হাবাথুৰি খোৱাৰ প্ৰয়োজন নাই বেংকত যিহেতু দীঘলীয়া এক প্ৰক্ৰিয়া ঋণ ল'বলৈ গ'লে এক দীঘলীয়া প্ৰক্ৰিয়াৰ মাজেৰে যাব লাগে গতিকে যিসকলে ঋণ ল'ব বিচাৰিছে সেই লোকসকলৰ বাবে এটা ডাঙৰ খবৰ কিয়নো সেই লোকসকলৰ বাবে কেন্দ্ৰীয় চৰকাৰে জনসমৰ্থ পৰ্টেল আনিছে আৰু ইতিমধ্যে ফোন নম্বৰ মুকলি কৰিছে বিশেষ ৱেবছাইট মুকলি কৰিছে যদি আপুনি চৰকাৰৰ এই ধন ল'ব বিচাৰে তেতিয়াহ'লে আপুনি আবেদন কৰিব লাগিব আৰু ক'ত কেনেকৈ আবেদন কৰিব ইতিমধ্যে আমি জনাইছোঁ উচ্চ শিক্ষাৰ বাবে ঋণ লোৱাৰ প্ৰয়োজন নাই ব্যৱসায়ৰ বাবে ঋণ লোৱাৰ প্ৰয়োজন নাই ঘৰৰ বাবে ঋণ লোৱাৰ প্ৰয়োজন নাই কিয়নো চৰকাৰে ঘৰ বনাবলৈ ধন দিব উচ্চ শিক্ষাৰ বাবে সহজতে 2-8 লাখ টকা পৰ্যন্ত লাভ কৰিব ব্যৱসায় কৰিবলৈ কৃষিৰ বাবে গৃহ নিৰ্মাণৰ বাবে 5 লাখ ৰাজসাহায্য দিব সৰ্বমুঠ 6টা হিতানৰ আপুনি এই ঋণ ল'ব পাৰিব অৰ্থাৎ 6টা বিভিন্ন কামৰ বাবে এই ঋণ ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে আবেদন কৰিব সেই 6টা অপশ্যনৰ ভিতৰত যিকোনো এটা অপশ্যন আপোনালোকে বাছনি কৰিব লাগিব বিশেষ পৰ্টেলত গৈ আপোনালোকে ঘৰতে বহি যিহেতু আবেদন কৰিব পাৰিব আবেদনৰ বাবেও আপুনি হাবাথুৰি খাব নালাগে বেংকৰ ঋণ লোৱা প্ৰক্ৰিয়াতকৈ চৰকাৰৰ এই আঁচনিৰ প্ৰক্ৰিয়া খুব সহজ গতিকে আবেদনৰ 7 দিনৰ ভিতৰতে বেংক একাউণ্টত এই ধন আপোনালোকৰ সোমাব এক বৃহৎ আঁচনি হাতত লৈছে কেন্দ্ৰীয় চৰকাৰে আৰু কেন্দ্ৰীয় চৰকাৰে নতুন আঁচনিৰ নাম হৈছে জনসমৰ্থ জনসমৰ্থ আপোনালোকে পৰ্টেলত যাব লাগিব এক বিশেষ পৰ্টেল আছে আঁচনিৰ নামেৰেই আৰু সেই বিশেষ পৰ্টেলত আপোনালোকে গুগলত গৈ জনসমৰ্থ
আপোনালকে সার্চ কৰিব লাগিব আৰু তাৰ পাছতে বিশেষ পৰ্টেলত এটা লাভ কৰিব হে পৰ্টেলত যাব লাগিব ধনৰ বাবে প্ৰয়োজনীয় কেতবোৰ নথিপত্ৰ আপোনালকে জমা দিব লাগিব আধার কার্ড পান কার্ড জাতিগত প্ৰমাণপত্ৰ ভোটার আইডি প্ৰয়োজন হ'ব বেংকৰ একাউণ্টৰ প্ৰয়োজন হ'ব ৰঙীন ফটো লাগিব জনসমৰ্থক পৰ্টেলত গৈ আপুনি প্ৰয়োজন অনুসৰি লোনৰ বাবে আবেদন কৰিব পাৰিব অৰ্থাৎ কিমান ধন আপোনাক লাগে 2ৰ পৰা 8 লাখ টকা যেতিয়া দিব কিমান ধন আপোনালোকক আপুনি বিচাৰে হেই আপুনি বাছনি কৰিব লাগিব হে অপচনত অতি সহজতে কেনেকৈ আবেদন কৰিব ইতিমধ্যে আমি জনাইছো আৰু যদি আপুনি আবেদন কৰিব বিচাৰিছে বান্ধি দিয়া নীতি নিয়মসমূহ হৈছে যিগৰাকী ব্যক্তি আবেদন কৰিব বিচাৰিছে তেওঁ ভাৰতৰ বাসিন্দা হ'ব লাগিব বেংকৰ শুদ্ধ তেওঁৰ তথ্য থাকিব লাগিব অৰ্থাৎ বেংক একাউণ্ট থাকিব লাগিব বেংক একাউণ্টৰ শুদ্ধ বিৱৰণ আপুনি পৰ্টেলত দিব লাগিব সক্ৰিয় আৰু ব্যৱহৃত এটা ফোন নম্বৰ লাগিব সক্ৰিয় ব্যৱহৃত ফোন নম্বৰ এটা সন্নিৱিষ্ট কৰিব লাগিব আবেদন পত্ৰত আৰু জনসমৰ্থ যেতিয়া আপুনি পৰ্টেলত লগ ইন কৰিব সেই বিশেষ ৱেবছাইটত ইতিমধ্যে আমি জনাইছোঁ www.জনসমৰ্থ.in এই বিশেষ পৰ্টেলত যোৱাৰ পাছতেই হোম পেজ দেখিব হোম পেজত ৰেজিষ্টাৰ বুলি এটা অপশ্যন দেখিব ৰেজিষ্টাৰ্ড অপশ্যন আপোনালোকে ক্লিক কৰিব লাগিব নতুন পেজ এখন দেখিব নতুন পেজ খোল খাব তাত আপোনাৰ মোবাইল নম্বৰ যিটো মোবাইল নম্বৰ আপুনি ব্যৱহাৰ কৰি আছে সেই মোবাইল নম্বৰটো লিখি আপুনি ছাবমিট বুলি এটা অপশ্যন দেখিব ছাবমিট অপশ্যনত ক্লিক কৰক যেতিয়া ছাবমিট অপশ্যনত ক্লিক কৰিব তেতিয়াই আপুনি যিটো মোবাইল নম্বৰ ব্যৱহাৰ কৰি আছে তাত দেখিব এটা বিশেষ মেছেজ আহিছে সেই মেছেজত এটা বিশেষ অটিপি আছে বিশেষ নম্বৰ এটা আছে সেই নম্বৰটো আপুনি তাত লিখিব লাগিব নম্বৰটো ফিল আপ কৰাৰ পাছতেই আবেদন পত্ৰ এখন আপুনি লাভ কৰিব আৰু আবেদন পত্ৰত যিসমূহ তথ্য পাতি বিচৰা হৈছে তথ্য পাতিসমূহ পূৰণ কৰি আপুনি গৈ থাকক যেতিয়া সম্পূৰ্ণ হয় শুদ্ধ তথ্য আপুনি দিয়াৰ পাছত প্ৰতিটো অপশ্যনত শুদ্ধ তথ্য দিয়াৰ পাছতেই আপুনি সেইখন ছাবমিট কৰিব লাগিব ছটা শিতানৰ যিকোনো এটা শিতান আপুনি বাছনি কৰিব লাগিব কিহৰ বাবে ঋণ ল'ব কিমান টকা ল'ব বাছনি কৰিব লাগিব শুদ্ধ ঠিকনা দিব লাগিব ফটো আপুনি ছাবমিট কৰিব লাগিব অনলাইনতেই তাৰ পাছতে ছাবমিট অপশ্যনত ক্লিক কৰক আৰু যদি আপোনাৰ তথ্য শুদ্ধ হয় আপোনালৈ এটা মেছেজ আহিব অৰ্থাৎ এই সমগ্ৰ প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে বুলি এটা বিশেষ এটা কনফাৰ্ম মেছেজ এটা আহিব সম্পূৰ্ণ প্ৰক্ৰিয়া যদি সুকলমে হয় তেতিয়াহ'লে একাউণ্টত সোমাব প্ৰয়োজনীয় ধন অৰ্থাৎ কিমান ধনৰ বাবে আপুনি আবেদন কৰিছে সেই ধন আপুনি একাউণ্টত লাভ কৰিব আৰু 7 দিনৰ ভিতৰতে এই ধন চৰকাৰে দিয়াৰ আশ্বাস প্ৰদান কৰিছে আৰু এইবাৰ দেশৰ কোটি কোটি লোকৰ বাবে ভাল খবৰ কিয়নো চৰকাৰে এক বৃহৎ আঁচনি হাতত লৈছে নতুন আঁচনিৰ জৰিয়তে পুনৰ কোটি কোটি লোক লাভান্বিত হ'ব বিভিন্ন সময়ত কেন্দ্ৰীয় চৰকাৰে দৰিদ্ৰৰ বাবে মহিলাৰ বাবে কৃষকৰ বাবে শিক্ষাৰ্থীৰ বাবে বিভিন্ন আঁচনি হাতত লৈ আহিছে আৰু এইবাৰ ঋণৰ বাবে এক বৃহৎ আঁচনি হাতত লৈছে এয়া পোনপ্ৰথমবাৰৰ বাবে চৰকাৰে এনে আঁচনি লৈছে যি আপুনি দিনৰ বাবে হাবাথুৰি খাব নালাগে বিভিন্ন ব্যৱসায় কৰিবলৈ বা আপুনি নতুনকৈ মন মেলে কিন্তু যেতিয়া ধনৰ অভাৱত বহু লোকে অসমৰ্থ হয় কিন্তু বেংকলৈ যেতিয়া আপুনি যায় এটা দীঘলীয়া প্ৰক্ৰিয়াৰ মাজেৰে আপুনি ঋণৰ বাবে যাব লাগে তথাপিও নথিপত্ৰ জমা দিয়াৰ পাছতো কিন্তু একাংশ লোকে ঋণ লাভ নকৰে কিন্তু চৰকাৰৰ বিশেষ পৰ্টেলত গৈ আপুনি প্ৰয়োজনীয় ধন আপুনি ল'ব পাৰিব ৰাজসাহায্যযুক্ত আপুনি ঋণ ল'ব পাৰিব আৰু অনলাইনৰ মাধ্যমেৰে আপুনি আবেদন কৰিব পাৰিব এটা বিশেষ ফোন নম্বৰ আছে যদি সবিশেষ জানিব বিচাৰে সেই ফোন নম্বৰ আপুনি গৈ ফোন কৰি সবিশেষ জানিব পাৰিব 24 ঘণ্টাই উপলব্ধ এই ফোন নম্বৰটো পুনৰ আমি জনাইছোঁ 7969076111 এই বিশেষ নম্বৰত গৈ আপুনি যোগাযোগ কৰিব লাগিব আৰু আপুনি সবিশেষ জানিব পাৰিব যিটো পৰ্টেল মুকলি কৰিছে সেই পৰ্টেলত গৈ সবিশেষ জানিব পাৰিব পৰ্টেলটো হৈছে www.জনসমৰ্থ.in এই বিশেষ পৰ্টেলত গৈ সবিশেষ আপুনি চাব পাৰিব আৰু অনলাইনৰ মাধ্যমেৰে যিটো জনসমৰ্থ পৰ্টেল সেই পৰ্টেলত গৈ আপুনি এই ঋণৰ বাবে আবেদন কৰিব পাৰিব আৰু ইতিমধ্যে আমি জনাইছোঁ আবেদন কৰিবলৈ স্থায়ী ভাৰতৰ বাসিন্দা হ'ব লাগিব অৰ্থাৎ আপুনি ভাৰতীয় নাগৰিক হ'বই লাগিব অন্যথা আপুনি আবেদন কৰিব নোৱাৰিব লগতে আপোনাৰ আধাৰ কাৰ্ড থাকিব লাগিব আধাৰ কাৰ্ড নাথাকিলে আপুনি আবেদন কৰিব নোৱাৰিব পান কাৰ্ড নাথাকিলে আবেদন কৰিব নোৱাৰিব যদি জাতিগত প্ৰমাণপত্ৰ আছে আপুনি দিব পাৰে ভোটাৰ আইডি খুবেই জৰুৰী ভোটাৰ আইডি আপোনাৰ থাকিব লাগিব যিহেতু ভাৰতীয় নাগৰিক হ'ব লাগিব বুলি ইয়াত উল্লেখ কৰা হৈছে প্ৰয়োজন হ'ব আপোনাৰ বেংকৰ একাউণ্ট যিহেতু বেংকৰ একাউণ্টৰ শুদ্ধ বিৱৰণ দিব লাগিব অন্যথা এই ধন বেলেগলৈ গুচি যাব যদি আপোনাৰ বেংকৰ একাউণ্ট নাই তেতিয়াহ'লে আপুনি বেংক একাউণ্ট খুলিব লাগিব বেংকৰ একাউণ্ট যিহেতু এই ধন বেংক একাউণ্টত পোনপটীয়াকৈ দিয়া হ'ব বেংকৰ একাউণ্ট থাকিব লাগিব আৰু এখন ৰঙীন ফটো লাগিব জনসমৰ্থ পৰ্টেলত যিসমূহ বিচৰা হৈছে নথিপত্ৰ বা সবিশেষ সেই সবিশেষ আপুনি সন্নিৱিষ্ট কৰাৰ পাছতে ছাবমিট অপশ্যনত ক্লিক কৰাৰ পাছতে এটা মেছেজ আহিব সেই মেছেজ যদি আপোনাৰ সকলো তথ্য শুদ্ধ হয় তেতিয়াহ'লে আপুনি সেই মেছেজতে গম পাব আৰু 7 দিনৰ ভিতৰতে আপুনি এই ধন ল'ব পাৰিব উচ্চ শিক্ষাৰ বাবে 2ৰ পৰা 8 লাখ টকাকৈ দিয়া হ'ব বুলি জনাইছে যদি কোনো শিক্ষাৰ্থীয়ে উচ্চ শিক্ষা ল'ব বিচাৰিছে পিতৃ মাতৃয়ে যিহেতু ঋণ ল'ব যায় বা ঋণৰ বাবে হাবাথুৰি খাব লাগে
Education loan লব লাগে যদি আপুনি বিচাৰে জনসমৰ্থ পৰ্টেলটো আপুনি ধন লাভ কৰিব পাৰিব এই ঋণৰ বাবে 2.8 লাখ টকা উচ্চ শিক্ষাৰ বাবে চৰকাৰে ধন প্ৰদান কৰিব লগতে ব্যৱসায় কৰিবলৈ আপুনি 5 লাখ টকা ৰাজসাহায্য লাভ কৰিব কৃষিৰ বাবে 5 লাখ টকা ৰাজসাহায্য লাভ কৰিব গৃহ নিৰ্মাণৰ বাবে 5 লাখ টকা আপুনি ৰাজসাহায্য লাভ কৰিব যেতিয়া আমি ইতিমধ্যে জনাইছো ছটা হিতানৰ বাবে চৰকাৰে এই সুবৰ্ণ সুযোগ লৈ আহিছে ছটা বিভিন্ন হিতানৰ আপুনি ঋণ লব পাৰিব অৰ্থাৎ ছটা বেলেগ বেলেগ পৃথক পৃথক কামৰ বাবে আপুনি ঋণ লব পাৰিব আৰু অনলাইনত যেতিয়া আপুনি আবেদন কৰিব হে আপুনি কিন্তু সিলেক্ট কৰিব লাগিব কিহৰ বাবে ঋণ লৈছে হে তাত আপুনি উল্লেখ থাকিব এই অপচনত গৈ আপুনি সিলেক্ট কৰিব লাগিব কিমান লাগে ধন আপুনি তাতে লিখি দিব লাগিব বিশেষ পৰ্টেলত গৈ ঘৰতে যেতিয়া আবেদন কৰিব পাৰিব মোবাইলৰ জৰিয়তে আবেদন কৰিব পাৰিব বা ঘৰত কম্পিউটাৰৰ জৰিয়তে আপোনালকে আবেদন কৰিব পাৰিব আৰু 7 দিনৰ ভিতৰতে এই ধন ৰাখি আপোনাৰ বেংক একাউণ্টত সোমাব আৰু কেন্দ্ৰীয় চৰকাৰৰ নতুন আঁচনিৰ নাম হৈছে জনসমৰ্থ ইতিমধ্যে আমি জনাইছো আৰু প্ৰয়োজনীয় নথিপত্ৰসমূহ যেতিয়া আপুনি জমা দিব লাগিব অনলাইনৰ মাধ্যমেৰে ৰঙীন ফটো জমা দিব লাগিব আৰু যদি আপোনাৰ বেংকৰ একাউণ্ট নাই তেতিয়া হলে আপুনি বেংকৰ একাউণ্ট খুলি এই বিশেষ আঁচনিৰ বাবে আবেদন কৰিব পাৰিব পুনৰ আমি জনাইছো এটা অতিকৈ ভাল খবৰ কিয়নো কেন্দ্ৰীয় চৰকাৰে এক বৃহৎ আঁচনি হাতত লৈছে প্ৰথমবাৰৰ বাবে পোনপ্ৰথমবাৰৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ এই নতুন আঁচনি কেন্দ্ৰীয় চৰকাৰে লৈ আহিছে যিহেতু বিভিন্ন সময়ত বিভিন্ন আঁচনি চৰকাৰে হাতত লৈ আহিছিল দৰিদ্ৰ লোকক সহায় হোৱাকৈ বিভিন্ন আঁচনি হাতত লৈ আহিছে কৃষকসকলক সহায় হোৱাকৈ কেন্দ্ৰীয় চৰকাৰে পি এম কিষাণ আঁচনি হাতত লৈছে উজ্জ্বলা গেছৰ বাবে বিশেষ আঁচনি হাতত লৈছে ইয়াৰ লগতে কেন্দ্ৰীয় চৰকাৰে শিক্ষাৰ্থীৰ বাবে বিভিন্ন আঁচনি হাতত লৈ আহিছে আৰু এইবাৰ চৰকাৰে ঋণ প্ৰদান কৰিব আপোনাক বেংকলৈ গৈ আপুনি হাবাথুৰি খাব নালাগে চৰকাৰে আপোনাক ঋণ প্ৰদান কৰিব ঘৰ নিৰ্মাণৰ বাবে ব্যৱসায় কৰিবলৈ উচ্চ শিক্ষাৰ বাবে কৃষিৰ বাবে আপোনালোকে বেংকলৈ নোযোৱাকৈয়ে আপুনি বিশেষ পৰ্টেলত আবেদন কৰি 7 দিনৰ ভিতৰতে এই লোন আপুনি ল'ব পাৰিব আৰু গৃহ নিৰ্মাণৰ বাবে 5 লাখ টকাৰ ৰাজসাহায্যৰ ঋণ লাভ কৰিব ব্যৱসায়ৰ বাবে 5 লাখ টকাৰ ৰাজসাহায্যযুক্ত ঋণ লাভ কৰিব আৰু কৃষিৰ বাবেও 5 লাখ টকাৰ ৰাজসাহায্যযুক্ত এই ঋণ আপুনি ল'ব পাৰিব পুনৰবাৰ মোদী চৰকাৰে জনসমৰ্থ নামেৰে বিশেষ পৰ্টেল মুকলি কৰিছে সেই পৰ্টেলত গৈ অনলাইনৰ মাধ্যমেৰে আপুনি আবেদন কৰিব লাগিব যদি আপোনাৰ নথিপত্ৰ শুদ্ধ হয় তেতিয়াহ'লে বিশেষ এটা এছ এম এছ আহিব আৰু সেই এছ এম এছতে আপুনি গম পাব এই ধন আপুনি লাভ কৰিবনে নাই 7 দিনৰ ভিতৰত আপুনি এই ধন আপোনাৰ বেংক একাউণ্টত লাভ কৰিব